কৰ্তা যিশুখ্ৰীষ্টৰ সৰ্বশ্ৰেষ্ঠ অটুট নামৰ দৈনিকুটি উন্টালে বিশেষ অভিনন্দন। আজি 26 মে দিন দেওবাৰ 2024। আজি যি বিষয় আমি পাঠ কৰিম, যি বিষয় শিকিম এয়াল সন্ধিয়া আৰু ৰাতিপুৱা। আহক আমি চাওঁ পবিত্ৰ শাস্ত্ৰৰ বিষয় কি কি আমি পাঠ কৰিম। আদি পুস্তক 1:31 আহক আমি পাঠ কৰোঁ। পাছত ঈশ্বৰে নিজে নিৰ্মাণ কৰা সকলো চালে, সেইবোৰ চাই অতি উত্তম পালে। গধূলি আৰু পুৱা হোৱাৰ পাছত ষষ্ঠ দিন হ'ল। সৃষ্টিৰ বৰ্ণনা কৰি থাকোঁতে প্ৰতিটো দিনকে সন্ধিয়া আৰু ৰাতিৰ পুৱা বুলি সামৰি লোৱা হয়। ইয়াৰ কাৰণ কি? পোহৰ সৃষ্টি হোৱাৰ আগতে কোনো দিন নাছিল, যেনেকৈ পৃথিৱীখন আন্ধাৰে ভৰি আছিল। আমি আদি পুস্তক 1:2 পদত পঢ়িবলৈ পাওঁ যে গভীৰতাৰ মুখত আন্ধাৰ আছিল, পোহৰ হেৰুৱাৰ আগতে গোটেই পৃথিৱীখন আন্ধাৰৰ আধিপত্য আছিল। সেইবাবে ঈশ্বৰে পোহৰ হওক বুলি কৈ পোহৰ সৃষ্টি কৰিলে আৰু এদিন আন এদিনৰ লগত পৃথক হৈ পৰিল। আমাৰ কেলেণ্ডাৰৰ এটা দিন আৰম্ভ হ'ল মাজনিশা 1200 ঘণ্টাৰ পৰা, কিন্তু ইহুদী কেলপঞ্জিকা তেওঁলোকৰ দিনটো ৰাতিপুৱা 600 বজাৰ পৰা আৰম্ভ। সেয়ে তেওঁলোকে আগ্ৰহেৰে বাট চাই থাকে সন্ধিয়া 6 বজাত শেষ হোৱাৰ দিনৰ পোহৰলৈ, কিন্তু দিনটো এতিয়াও সম্পূৰ্ণ হোৱা নাই। সন্ধিয়াৰ পুৱাৰ ভাগত তেওঁলোকৰ বাবে এদিন সম্পূৰ্ণ হ'ব। প্ৰভুৱে মানৱ জাতিৰ বাবে সময় আৰু ঋতু সৃষ্টি কৰিছে আৰু তেওঁলোকৰ কাম কৰাৰ দিনটো সৃষ্টি কৰিলে, আৰু তেওঁলোকৰ বিশ্ৰামৰ ৰাতি আমাৰ বাবে দিনৰ সন্তান পোহৰ সন্তান হিচাপে আচৰণ কৰাটো অতি প্ৰয়োজনীয়। প্ৰভুৱে আমাক জগতৰ বাবে জিলিকিবলৈ পোহৰ হিচাপে স্থাপন কৰিছে। যিচয়া 7:1 কোৱা হৈছে, উঠা দীপ্তি দিয়া, কিয়নো তোমাৰ পোহৰ আহিছে, যিহুৱাৰ গৌৰৱ আৰু তোমাৰ ওপৰত উদয় হৈছে। আমাৰ প্ৰত্যেকৰে ঈশ্বৰ সৃষ্টিৰ এক বিশেষ মুকুটৰ দৰে। ৰোমিয়া 1:20 লিখিছে যে কিয়নো ঈশ্বৰৰ সেই অদৃশ্য গুণবোৰ বিষয়ে জগত সৃষ্টিৰ কালৰে পৰা তেওঁ সৃষ্টি কৰা সকলো বোধাগম্য হৈ স্পষ্টকৈ দেখা গৈছে, যাতে তেওঁ অনাদি অনন্ত পৰাক্ৰম আৰু ঐশ্বৰিক স্বভাৱৰ বিষয়ে আপোনালোকৰ একো নজনাৰ কাৰণ নাই। ঈশ্বৰে আমাৰ প্ৰত্যেকৰে আশা কৰে আৰু তেওঁৰ প্ৰেম আৰু শক্তি আৰু তেওঁৰ মহিমা প্ৰতিফলিত কৰিবলৈ, কিয়নো আমি ঈশ্বৰ সৃষ্টিৰ ভিতৰত প্ৰধান। কাৰণ ঈশ্বৰক চিনি পোৱাৰ পিছতো যদি আমি ঈশ্বৰ হিচাপে মহিমা নকৰোঁ, অকৃতজ্ঞ হওঁ, তেন্তে আমি আমাৰ চিন্তা ৰখা ৰৈ পৰিম, আমাৰ হৃদয় অন্ধকাৰ হ'ব। ৰোমিয়া 1:21। গতিকে আমি তেওঁৰ প্ৰশংসাৰ ধন্যবাদ অহৰহ কৰা উচিত, যাতে আমি মহিমাৰ পৰা গৌৰৱলৈ গতি কৰিব পাৰোঁ। প্ৰশংসাৰ উপাসনা তোমালোকৰ হৃদয়ত আহৰহ থাকক। গীতমালা 8:6-9 লিখা যে, তোমাৰ হাতেৰে সৃষ্টি কৰা সকলো বস্তুৰ ওপৰত তুমি মানুহক গৰাকী পাতিলা, সকলোৱে তুমি মানুহৰ ভৰিৰ তলত ৰাখিলে, সেইবাবে সেই যি হোৱা তোমাৰ প্ৰভু, গোটেই পৃথিৱীতে তোমাৰ নাম কেনে মহৎ। মন কৰিবলগীয়া ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ, এয়া হ'ল নহমীয়া 9:6 আহক আমি পাঠ কৰোঁ পবিত্ৰ শাস্ত্ৰ। আজি কি বুলি কয়? আপুনি একমাত্ৰ ঈশ্বৰ যি হোৱা, আপুনি স্বৰ্গ আৰু স্বৰ্গৰ স্বৰ্গ তাত যুদ্ধৰ বাবে সজ্জিত দূতবোৰৰ সৈতে পৃথিৱীৰ তাত থকা সকলোকে আৰু সমুদ্ৰৰ তাত থকা সকলোকে স্বৰ্জন কৰিলে। আপুনি তেওঁলোকৰ জীৱন দান কৰিলে আৰু স্বৰ্গৰ দূতৰ বাহিনী আপোনাৰ উপাসনা কৰে। আজি পবিত্ৰ বাক্য পঢ়াৰ যোগেদি প্ৰভু যীশুৰ পৰ্তা উন্টা সকলো প্ৰতি ঈশ্বৰে ক্ষমা কৃপা ৰাজপালা সদাবদাকাললৈকে সকলো কথাক ধন্যবাদ। আমেন, হালেলুয়া।